গামোচাই পালে আন্তঃৰাষ্ট্ৰীয় স্বীকৃতি, অসমীয়া স্বাভিমানে পালে জিআই টেগ। গামোচাই এই স্বীকৃতি পোৱাৰ পিছতে বিভিন্নজনে প্ৰকাশ কৰিছে আনন্দ। এয়া অসমৰ বাবে গৌৰৱ বুলি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। আৰু ইয়াৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ধন্যবাদ জ্ঞাপন কৰি মুখ্যমন্ত্ৰীয়ে কয় যে অসমৰ স্বাভিমানক সন্মান দিয়াৰ বাবে প্ৰধানমন্ত্ৰীয়ে সদায় চেষ্টা কৰি আহিছে। জিআই টেগ পোৱাৰ পিছতে শিপিনীসকলৰ আত্মবিশ্বাস বৃদ্ধি পাব বুলি টুইটযোগে মন্তব্য কেন্দ্ৰীয় মন্ত্ৰী পীযুষ গোৱেলৰ। আনহাতে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালো আনন্দ প্ৰকাশ কৰিছে। অসমৰ হাজাৰ হাজাৰ শিপিনী বোৱাৰীৰ বাবে সুখবৰ বুলি টুইটযোগে মন্তব্য সোণোৱালৰ। আৰু এই ভাল খবৰ পোৱাই আমি আপোনালোকক জনাইছোঁ, গামোচাই পালে আন্তঃৰাষ্ট্ৰীয় স্বীকৃতি, অসমীয়া স্বাভিমানে পালে জিআই টেগ। গামোচাই এই স্বীকৃতি পোৱাৰ পিছতে বিভিন্নজনে এতিয়া আনন্দ প্ৰকাশ কৰিছে আৰু এয়া অসমৰ বাবে গৌৰৱ বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু ইয়াৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ধন্যবাদ জ্ঞাপন কৰি মুখ্যমন্ত্ৰীয়ে কয় যে অসমৰ স্বাভিমানক সন্মান দিয়াৰ বাবে প্ৰধানমন্ত্ৰীয়ে সদায় চেষ্টা কৰি আছে। জিআই টেগ পোৱাৰ পিছতে শিপিনীসকলৰ আত্মবিশ্বাস বৃদ্ধি পাব বুলি টুইটযোগে মন্তব্য কৰিছে কেন্দ্ৰীয় মন্ত্ৰী পীযুষ গোৱেলে। আনহাতে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালেও আনন্দ প্ৰকাশ কৰিছে। সমগ্ৰ অসমবাসীৰ বাবে গৌৰৱৰ কথা, সমগ্ৰ অসমবাসীৰ বাবে ভাল খবৰ, গামোচাই অৱশেষত আন্তঃৰাষ্ট্ৰীয় স্বীকৃতি পাইছে, অসমীয়া স্বাভিমানে পাইছে জিআই টেগ। আৰু গামোচাই এই স্বীকৃতি পোৱাৰ পিছতে বিভিন্নজনে এতিয়া আনন্দ প্ৰকাশ কৰিছে আৰু এয়া অসমৰ বাবে এক গৌৰৱৰ কথা, ভাল কথা বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই।